আমাৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম আজি মই তোমালোকলৈ লৈ আনিছোঁ এইচএছ ছেকেণ্ড ইয়াৰৰ এডভান্স আসামিজৰ ইজে অগ্নিবীণাৰ টান এই কবিতাটোৰ সম্ভাব্য প্ৰশ্নোত্তৰসমূহ আশা কৰিছোঁ এই প্ৰশ্নোত্তৰসমূহে তোমালোকৰ আগন্তুক পৰীক্ষাত যথেষ্ট সহায় হ'ব এক নম্বৰ অম্বিকাগিৰি ৰায় চৌধুৰীৰ জন্ম কিমান চনত হৈছিল 1885 চনত বৰপেটা জিলাত দুই নম্বৰ অম্বিকাগিৰি ৰায় চৌধুৰীৰ এখন কবিতা পুথিৰ নাম লিখা তুমি চেতনা আলোচনীখন কোনে সম্পাদনা কৰিছিল এই প্ৰশ্নটো আহিছিল 2019 চনত অম্বিকাগিৰি ৰায় চৌধুৰীৰ চাৰি নম্বৰ অসম সাহিত্য জগতত অম্বিকাগিৰি ৰায় চৌধুৰীক কি বিশেষণেৰে জনা যায় এই প্ৰশ্নটো আহিছিলে 2015 চনত অসম কেশৰী নামেৰে জনা যায় অম্বিকাগিৰি ৰায় চৌধুৰীৰ গীতৰ পুথিখনৰ নাম কি চেতনাৰ কণ্ঠ অম্বিকাগিৰি ৰায় চৌধুৰীয়ে সম্পাদনা কৰা আলোচনী এখনৰ নাম লিখা ডেকা অসম কোনখন কাব্যগ্ৰন্থ বাবে অম্বিকাগিৰি ৰায় চৌধুৰীয়ে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এই প্ৰশ্নটো আহিছিল 2014 চনত উত্তৰ বেদনাৰ উল্কা আঠ নম্বৰ অম্বিকাগিৰি ৰায় চৌধুৰীৰ কবিতা আৰু গীতত কি সুৰ প্ৰকাশ পায় দুটি সুৰ প্ৰকাশ পায় ৰহস্যবাদী প্ৰেমৰ সুৰ স্বদেশ প্ৰেমৰ সুৰ অম্বিকাগিৰি ৰায় চৌধুৰীৰ কিমান চনত মৃত্যু হৈছিল 1967 চনত অম্বিকাগিৰি ৰায় চৌধুৰীয়ে কিমান চনত অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতিত্ব কৰিছিল 1950 চনৰ 11 আৰু 12 মাৰ্চত মাঘেৰিতাত অনুষ্ঠিত অধিৱেশনত নিনাদ শব্দটোৰ অৰ্থ কি নিনাদ মানে হ'ল শব্দ হলাহল শব্দটোৰ অৰ্থ কি হলাহল মানে বৰ চোকা বিষ সমুদ্ৰ মন্থনত ওলোৱা বিষ অম্বিকাগিৰি ৰায় চৌধুৰীৰ এটা গদ্যৰ নাম লিখা আহুতি ছাত্ৰ ছাত্ৰীসকল ইজে অগ্নিবীণাৰ টান এই কবিতাটোৰ চমু কুৱেশ্যনসমূহ মই তোমালোকলৈ আগবঢ়াই দিলোঁ 2023 চনৰ সাম্ভাব্য প্ৰশ্ন আশা কৰিছোঁ তোমালোক যথেষ্ট উপকৃত হ'বা ধন্যবাদ